हेलो फ्रेंड्स नमस्कार মোৰ নাম জিতু আৰু মই মোৰ এই webhut নামৰ চেনেলটিলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আৰু এটা নতুন ডিজাইন থিওৰি লৈ মই আপোনালোকৰ মাজত উপস্থিত হৈছো আজি আমি আলোচনা কৰিম ৰিডমৰ বিষয়ে এই ৰিডম কি হয় ইয়াক আমি গ্ৰাফিক ডিজাইনিংত কেনে ধৰণে ব্যৱহাৰ কৰিব পাৰো এই সকলোবোৰ কথা একেবাৰে সহজ ভাষাত স্টেপ বাই স্টেপ আপোনাক বুজাবলৈ চেষ্টা কৰিম ভিডিওটো একেবাৰে হেকলৈকে চাব লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু যদি কিবা সুধিবলগীয়া থাকে তেন্তে মোক কমেন্ট কৰি সুধিব পাৰিব এই ৰিডম কি বস্তু তাক মই কোৱাৰ আগতে আপোনালোকক কেইটামান কথা কৈ ল'ব লাগিব নহলে আপুনি বুজাত অলপ অসুবিধা পাব সো প্ৰথমতে মই কৈছিলো যে আপুনি যদি ক্ৰিয়েটিভ হয় তেন্তে আপুনি গ্ৰাফিক ডিজাইনিং ফিল্ডত আহিব পাৰিব ইয়াৰ অৰ্থ এইটো নহয় যে কিছুমান স্পেশাল মানুহে এই গ্ৰাফিক ডিজাইনিং শিকিব পাৰিব আমি সকলোবোৰে স্পেশাল হয় আমি সকলোবোৰে ক্ৰিয়েটিভ হয় ব্ৰিং এ ক্ৰিয়েটিভ মানে আপোনাৰ মগজুৱে কাম কৰা এটা প্ৰক্ৰিয়াকে বুজায় অৰ্থাৎ আপোনাৰ ব্ৰেইন দে বা আপোনাৰ মগজুৱে সেই কামটো কেনেকৈ পাৰফৰ্ম কৰে তাকে বুজায় আপুনি হয়তো জানে সকলো মানুহৰে ভবা শক্তি বেলেগ বেলেগ আৰু সকলো মানুহকে ভগৱানে এটা স্পেশাল পাৱাৰ দিছে অৰ্থাৎ ক্ৰিয়েটিভিটি মানে কি তাক যদি মই একেবাৰে সহজ ভাষাত বুজাবলৈ যাওঁ তেতিয়া হলে ক'ব লাগিব যে ক্ৰিয়েটিভিটি মানে এনেকুৱা এটা কাম বা এনেকুৱা এটা বস্তু বা যিটো কাম কেতিয়াও আগত হোৱা নাই তেন্তে আমি চাব লাগিব যে কি কাম আগতে হৈ আছে ৰাইট মই এই কথাটো বুজাবলৈ আপোনাক এটা সৰু উদাহৰণে বুজাব বিচাৰিছো ধৰি লওক আপুনি এজন লেখক হ'ব বিচাৰিছে তেতিয়া হলে আপুনি কি কৰিব লাগিব আপুনি বহুত কিতাপ পঢ়িব লাগিব ৰাইট কাৰণ আপুনি যদি নপঢ়ে তেন্তে আপোনাৰ শব্দৰ জ্ঞান নাথাকিব আৰু যিমানে আপুনি বেলেগ ৰাইটাৰে লিখা কথাবোৰ পঢ়িব সিহঁতৰ শব্দ গাঁথনিবিলাক আপুনি আয়ত্ত কৰিব হিমানে আপোনাৰ নলেজ বাঢ়ি গৈ থাকিব এনেকুৱাটো কেতিয়াও নহয় যে কোনোবা এজন জন্ম হৈয়ে লেখক হৈ আহিলে কৰবাত আপুনি হয়তো শুনা নাই যে কোনোবা এজন ডক্টৰ হৈ জন্ম হ'ল ৰাইট তেখেতলোকে সাধনা কৰে তেখেতলোকে অধ্যয়ন কৰে আৰু তেখেতলোকে যিমানে অধ্যয়ন কৰিব যিমানে ফুৰিব যিমানে তেখেতে জ্ঞান অৰ্জন কৰিব তেখেতৰ জ্ঞানৰ ভঁৰালটো মজবুত হ'ব আৰু চাওঁতে তেওঁ এনেকুৱা এটা সময়ত উপস্থিত হ'বগে যে তেওঁ নিজেই কিবা এটা লিখিব পাৰিব বা কিবা এটা নিজেই সৃষ্টি কৰিব পাৰিব ৰাইট ঠিক এই ধৰণে বিং এ ডিজাইনাৰ বা বিং এ এনিমেটৰ বা ভিডিও এডিটৰ হ'বলৈ হলে আমি বহুত অধ্যয়ন কৰিব লাগিব অধ্যয়ন মানে এইটো কেতিয়াও আপুনি ভাবি নলব যে অকল টিউটৰিয়েলহে চাব আপুনি এইবোৰ বস্তু চাব লাগিব কিন্তু তাৰ পৰা অকল অবজাৰ্ভ কৰিব লাগিব যিবোৰ বস্তু বা যিবোৰ ডিজাইন অলৰেডি বেলেগ মানুহে কৰি থৈ গৈছে সেইবিলাক আপুনি চাব লাগিব তাত কেনেকুৱা ধৰণৰ কালাৰ দিছে তাত কেনেকুৱা ধৰণৰ ফন্ট ইউজ কৰিছে সেই ডিজাইনটো দেখিবলৈ কিয় ভাল লাগিছে যদি আপুনি এনিমেচন চাইছে তেন্তে চাব লাগিব যে সেই এনিমেচনটোত কেনেকুৱা ধৰণৰ টেকনিক ইউজ কৰিছে কেতিয়াও আপুনি ভাবি নলব যে মই কেনেকে কৰিম হেতু পাছত কিন্তু প্ৰথমতে ভাবিব লাগিব আপুনি কি কৰিব বা কি বনাব অৰ্থাৎ কেনেকে কৰিব তাৰ সলিউশন আছে কিন্তু আপুনি কি কৰিব বা কি বনাব তাৰ সলিউশন খুব কম হয় যেতিয়ালৈকে আপোনাৰ ব্ৰেইনৰ ভোকাবুলাৰি নাথাকিব তেতিয়ালৈকে আপুনি একো বনাব নোৱাৰিব যেনেকৈ এজন ৰাইটাৰৰ ওয়াৰ্ড ভোকাবুলাৰি থাকে তেখেতৰ শব্দৰ জ্ঞান থাকে ঠিক তেনেকৈ এজ এ ডিজাইনাৰ আপোনাৰ ডিজাইনৰ ভোকাবুলাৰি থাকিব লাগিব অৰ্থাৎ কি বস্তু বনালে বেছি ভাল লাগিব কেনেকে ধৰণৰ কালাৰ দিলে আপুনি মানুহক এট্ৰেকচন কৰিব পাৰিব কেনেকুৱা ধৰণৰ ফন্ট ইউজ কৰিলে মানুহে চাব বা মানুহৰ চকুত লাগিব এইবোৰ জ্ঞান আপোনাৰ তেতিয়াহে হ'ব যেতিয়া আপুনি আনে বনোৱা ডিজাইনবোৰ চাব আৰু সেইবোৰ অবজাৰ্ভ কৰিব আৰু সেইবোৰ সকলোবোৰ আপুনি ভালকৈ চাব লাগিব চাই আপুনি নোট ডাউন কৰিব লাগিব যে তেওঁ কেনেকে ধৰণে বস্তুটো বনাইছে কেনেকুৱা ধৰণৰ ফৰগ্ৰাউণ্ড কালাৰ দিছে কেনেকুৱা ধৰণৰ বেকগ্ৰাউণ্ড কালাৰ দিছে এই সকলোবোৰ আপুনি মই সেইকাৰণে আপোনাক কৈছো যে টিউটৰিয়েলৰ পিছত কেতিয়াও নধৰিব যেনে মোক বেনাৰ বনাবলৈ শিকাই দিয়কচোন মোক ভিজিটিং কাৰ্ড বনাবলৈ শিকাই দিয়ক না মোক পোষ্টাৰ বনাবলৈ শিকাই দিয়ক এক্সেট্ৰা বিশ্বাস কৰক এই সকলোবোৰ বস্তু মই নিজে বনাও আৰু আপোনালোকক খুব সোনকালে মই বনাবলৈ শিকাই দিম কিন্তু এটা কথা এইবোৰৰ পৰা আপুনি বিশেষ কিবা এটা বা বহুত বেছি কিবা এটা শিকিব নোৱাৰে কাৰণ মই কাইলৈ আপোনাক এটা ডিজাইন বনাই দেখাম বা কোনোবা এজন বেলেগেও আপোনাক সেই ডিজাইন এটা বনাই দেখাব আপুনি কি কৰিব সেই ডিজাইনটোৰ পৰা চাই পেলাই কপি কৰি বনাবলৈ চেষ্টা কৰিব তেন্তে ডু ইউ থিংক হেতু আপোনাৰ ক্ৰিয়েটিভিটি বুলি নহয় আপোনাৰ হেতু ক্ৰিয়েটিভিটি নহয় আপুনি কপি কৰিছে আপুনি নিজে বনোৱা নাই সেই কাৰণে মই আজি এই টপিকটো আপোনালোকৰ মাজলৈ লৈ আনিছো আজিৰ টপিকটোৰ বিষয়ে মই কোৱাৰ আগতে মই এই কথাখিনি এইটো কাৰণে কৈ ললো গ্ৰাফিক ডিজাইনিংত এটা বস্তু আছে যোনটো ৰিডম বুলি কওঁ আমি প্ৰায় এই কথাখিনিৰ লগত অলপ জড়িত সেই কাৰণে মই আপোনালোকক আগতীয়াকৈ কৈ ললো এই কথাখিনি এতিয়া আহিম আমি ৰিডম কি বস্তু বুলি যদি মই আপোনাক এটা ভাষাত বুজাবলৈ যাওঁ তেন্তে আমি দুটা পাৰ্ট বুজি ল'ব লাগিব ইয়াৰ প্যাটাৰ্ন কি বস্তু আৰু ৰিপিটেশন কি বস্তু এই দুটা জানি ল'ব লাগিব প্ৰথমতে আমি জানিম ৰিপিটেশন কি বস্তু যিকোনো এটা বস্তু বা যিকোনো এটা অবজেক্ট আমি বাৰে ৰিপিট কৰাকে ৰিপিটেশন বুলি কওঁ আৰু এই ৰিপিটেশনৰ পৰা যিটো ৰিজাল্ট ওলাই আহিব সেই ৰিজাল্টটোক আমি প্যাটাৰ্ন বুলি কম যেনে আমি ধৰি ল'ব পাৰো ফ্লোৰ টাইলছ বিলাক একেই কিন্তু তাক ৰিপিটেশন কৰি এটা শেপ দিয়া হয় তাকে প্যাটাৰ্ন বুলি কোৱা হয় যেনে ধৰি ল'ব পাৰে আৰু এটা উদাহৰণ ফেব্ৰিক কালাৰ দি পেলাই যোনবিলাক ডিজাইন বনোৱা হয় যেনে আৰু এটা সহজ উদাহৰণ ধৰি ল'ব পাৰে একে চেক লগা শাৰ্ট এটাক আপুনি ধৰিব পাৰে উদাহৰণ হিচাপে
হিচাপে আপুনি হয়তো নিশ্চয় বুজিব পাৰিছে এটা প্যাটাৰ্ন কি বস্তু একেটা অবজেক্টকে আমি যদি ৰিপিট কৰি কৰি যোনটো ৰিজাল্ট পাওঁ তাক আমি প্যাটাৰ্ন বুলি কলো ৰিডমটো প্যাটাৰ্নৰ নিচিনা সেম হয় কিন্তু প্যাটাৰ্নটো সেম অবজেক্ট এজ ইট ইজ কপি হৈ আহে কিন্তু ৰিডমত সেম এজ ইট ইজ কপি হৈ নাহে যেতিয়া ৰিপিটেশন হয় তেতিয়া হি অলপ আনএক্সপেক্টেড টাইপৰ অলপ চেঞ্জ হৈ আহে ৰিডম আৰু প্যাটাৰ্ন দুইটা একেটাই বস্তু বুলি ক'ব নোৱাৰি প্যাটাৰ্ন হ'বলৈ হলে আপোনাৰ অবজেক্টটো কোনো চেঞ্জ নহয় একেটা অবজেক্টতে কপি হৈ ৰিপিট হয় আৰু ৰিডমটো ৰিপিটে হয় কিন্তু তাত মানে যেতিয়া ৰিপিট হ'ব তেতিয়া অলপ চেঞ্জ হৈ আহিব এতিয়া আমি চাম গ্ৰাফিক ডিজাইনিংত ৰিডমৰ কেনে ধৰণৰ ব্যৱহাৰ হয় এনেকুৱা কেতিয়াও নহয় যে আপোনাৰ প্ৰতিটো ডিজাইনতে ৰিডম ক্ৰিয়েট হওক বাধ্যতামূলক নহয় আপুনি কৰিবও পাৰে নকৰিবও পাৰে ৰিডমে মাত্ৰ এটা ডিজাইনৰ লগত ইটো ডিজাইনৰ এটা লিংক ক্ৰিয়েট কৰে মই যদি আপোনাক উদাহৰণ স্বৰূপে বুজাবলৈ যাওঁ এটা কোম্পানীৰ আপোনাৰ এনভেলপ ভিজিটিং কাৰ্ড লেটাৰ পেড এই সকলোবোৰ ইটোৰ লগত হিটো ৰিলেটেড অৰ্থাৎ প্ৰতিটো বস্তুৱে ডিজাইন বেলেগ বেলেগ কিন্তু ইটোৰ লগত হিটো লিংক আছে ইয়াকে আমি ৰিডম বুলি কওঁ কিন্তু যদি আমি ভালকৈ চাওঁ গোটেইখিনি একেটা কোম্পানীৰে বস্তু হয় কিন্তু গোটেইকেইটাৰ ডিজাইন বেলেগ বেলেগ কিন্তু ইটোৰ লগত হিটো লিংক আছে এই প্ৰক্ৰিয়াটোকে আমি ৰিডম বুলি ক'ব বিচাৰো যদি আপুনি বুজি পোৱা নাই মই তেন্তে স্ক্ৰিনত ভালদৰে আপোনাক কেইটামান গ্ৰাফিক্স দেখাই বুজাবলৈ চেষ্টা কৰিম সো বন্ধুসকল এই ফটোখনলৈ মন কৰিব এই ফটোখনৰ অবজেক্টখিনি দেখাত একে লাগিছে কিন্তু যদি ভালদৰে চাই ইটো অবজেক্টৰ লগত হিটো অবজেক্ট মিল নাই কিন্তু এনে সাধাৰণতে যদি আপুনি ওপৰকে চাবলৈ বিচাৰে তেন্তে এই দেখিব যে এই বস্তুবিলাক সব একেই যেন লাগিছে কিছুমান গছৰ পাতৰ নিচিনা আছে একে যেন লাগিছে কিন্তু ভালদৰে যদি লক্ষ্য কৰে ইটো অবজেক্টৰ লগত হিটো অবজেক্ট মিল নাই ইয়াকে ৰিডম বুলি কয় মই আৰু এটা ফটো আপোনাক দেখাবলৈ চেষ্টা কৰিম এইটো ফটোলৈ চাওক এইটো ফটোত আপোনাৰ ডট বিলাক সব একেই ইটো ডটৰ পৰা হিটো ডটলৈ দূৰত্ব আৰু হিহঁতৰ কালাৰ সব একেই ইয়াক শেপ বুলি কয় তেনেকৈ এইটো চাওক এই ফটোখনলৈ মন কৰক শেপ ওয়াইজ গোটেইখিনি একেই সাইজ আৰু শেপ ওয়াইজত গোটেইখিনি একেই কিন্তু কালাৰ ওয়াইজক ইয়াক ৰিডম ইটোৰ লগত হিটো কালাৰ মিল নাই ৰিডম বুলি কয় হেকানে ইয়াক আৰু এটা দেখাছো মই তেনেকৈ ৰিডমৰ পিকচাৰ এটো গ্ৰাফিক্সত চাওক প্ৰতিটো গ্ৰাফ ইটোৰ লগত হিটো অবজেক্ট মিল নাই কালাৰ ওয়াইজ হোক আৰু শেপ ওয়াইজ হোক অলপ বেলেগ কিন্তু বস্তুটো গুটেইটো যদি আপুনি একেলগতে চাই কিন্তু একেই বস্তু লগ লাগি থকা যেন লাগিছে ইয়াকে ৰিডম বুলি কয় হয়তো আপোনাৰ এটা মনলৈ অকমান আইডিয়া আহিছে ৰিডম মানে কি বুজাব বিচাৰিছো মই তেনেদৰে আমি আৰু এটা বস্তু চাওঁ ইয়াৰ ভাল ফটো মই নাপালো ৰিজলিউশনটো অলপ কম এই এডভাৰটাইজটোত এটা এডভাৰটাইজৰ ফটো হয় এটো এডভাৰটাইজটোত চাওক ভালদৰে লক্ষ্য কৰিলে আপুনি ভালদৰে দেখিব ইয়াৰ এটো ৰিডমৰ ওপৰত কনসেপ্ট কৰি পেলাই এই গ্ৰাফিক্সটো বনোৱা হৈছে এটো চাব এটো এটা একে এডভাৰটাইজিংৰে হয় একেই ইটোৰ লগত হিটো অকমান হলো সামঞ্জস্য আছে ইটোৰ লগত হিটো ইটোৰ পৰা ইটো এনেকৈ হৈ পেলাই এই চকীখন বনিছে কিন্তু ইটোৰ লগত হিটোৰ লিংক আছে আমি কিবা এটা লিংক দেখা পাইছো কিন্তু ইটোৰ লগত হিটো মিল নাই কিন্তু এই কিবা এটা লিংক দেখা পাইছো ইয়াকে ৰিডম বুলি কয় হয়তো আপোনাৰ আইডিয়া আহি গৈছে এটা ৰিডম মানে কি এটো এডভাৰটাইজ চাওক এটো এই টমেটো স্লাইস কৰি পেলাই এটোৰ পৰা হিটো জপা আছে এটা বটলৰ শেপ দিয়া হৈছে এনেকুৱাবিলাক গ্ৰাফিক্সক আমি ৰিডম গ্ৰাফিক্স বুলি কওঁ ইটোৰ লগত হিটো এলাক বনোৱা হৈছে ইটোৰ ওপৰত হিটো একে সেম শেপ কিন্তু তাক ইটোৰ লগত হিটো মিল নাই মানে এই আইকনখিনি চাওক আইকনখিনি শেপ একেই কনসেপ্টও একেই ডিজাইনো একেই কিন্তু ইহঁতৰ মাজত ইটোৰ লগত হিটো মিল নাই সো ইয়াকে ৰিডম বুলি কয় এনেকুৱা ধৰণৰ কনসেপ্টবিলাকক ৰিডম বুলি কয় মই তেনেকৈ আগলৈ যাম আৰু এই ফটো কিখন চাওক 9টা ফটো আছে কিন্তু গুটেইটা যদি আপুনি একেলগতে চাই ইটোৰ লগত হিটো অলপ লিংক আছে অলপ মানে সামঞ্জস্য আছে ইটোৰ লগত হিটো লিংক আছে ধৰি লওক এখন ফটোৰ লগত ইখন ফটো কিবা এটা লিংক আছে আপুনি হয়তো বুজিব পাৰিছে মনতে কিবা এটা লিংক আছে কিন্তু সম্পূৰ্ণ বেলেগ ইটোৰ লগত হিটো একেবাৰে আপোনাৰ ডিফাৰেন্স ডিজাইন হয় ডিফাৰেন্স কালাৰ হয় কিন্তু ইটোৰ লগত হিটো লিংক আছে তিনটা ফটো দেখাম মই আপোনাক এই তিনটা এডভাৰটাইজ লিভাইজৰ হয় মানে তিনটা ফটো তিনটা মিনিং বুজাইছে কিন্তু তিনটাৰে লিংক আছে তিনটাৰে ধৰি লওক ৰানিং আউটডোৰ তেনেকুৱা ধৰণৰ কিছুমান লিংক আছে
এনেকুৱা ধৰণৰ এডভাৰটাইজমেণ্ট বা এনেকুৱা ধৰণৰ গ্ৰাফিক্সবিলাকক আমি ৰিডম বুলি কওঁ। সো বন্ধুসকল, আপোনালোকে হয়তো নিশ্চয় বুজি পাইছে মই কি বুজাব বিচাৰিছোঁ আপোনালোকক। ৰিডম হৈছে গ্ৰাফিক ডিজাইনিঙৰ এটা মোষ্ট ইম্পৰ্টেণ্ট পাৰ্ট, যাৰ অবিহনে আমি গ্ৰাফিক ডিজাইনিং কৰাটো অলপ টান হৈ পৰিব। ধৰি লওক মই এই কথাটো এইকাৰণে কৈছোঁ, আপুনি এটা ডিজাইন চাইছে, সেই ডিজাইনটোত আপোনাৰ খুব ভাল লগা বস্তুটো আপুনি অবজাৰ্ভ কৰি ল'লে, কিয় ভাল লাগিছে মোৰ সেইটো, বা কালাৰটো অবজাৰ্ভ কৰি ল'লে, আৰু তাৰ লগত লিংক ৰাখি পেলাই এটা আপুনি নিজে ডিজাইন ক্ৰিয়েট কৰিব পাৰে। তেনেকুৱা ধৰণৰ বস্তুবিলাকক আপুনি কপি বুলি ক'ব নোৱাৰে, কিন্তু আপুনি তাৰ পৰা এটা আইডিয়া লৈছে, তাৰ এটা কনচেপ্ট লৈছে, কনচেপ্টটো আপুনি আপোনাৰ ডিজাইনত ইমপ্লিমেণ্ট কৰিছে, আৰু সেনেকৈ আপোনাৰ ক্ৰিয়েটিভিটি বাঢ়ি বাঢ়ি গৈ থাকিব। তেনেধৰণে আপুনি আগবাঢ়িব লাগিব। এই ৰিডমটো সেইকাৰণে মই এই আজিৰ ক্লাছটোত আপোনালোকক বুজাবলৈ মই চেষ্টা কৰিলোঁ। আৰু যদি কিবা ডাউট থাকে তেন্তে মোক সুধিব পাৰিব, আৰু ভিডিঅ'টো যদি সঁচাকৈ ভাল লাগিছে তেন্তে লাইক এটা কৰি দিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ ইমানেই, ধন্যবাদ।